নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। আজি আমি এনেকুৱা কিছুমান কুৱেশ্যন আলোচনা কৰিম যিবোৰ অসমৰ প্ৰায়ভাগ এক্সামত আহিয়ে থাকে। যদি আপোনালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাই, ডিছক্ৰিপশ্যনত চাই ল'ব। যদি কাৰোবাৰ কিবা সুধিব লগা থাকে তেন্তে মোক ফেচবুক বা ইনষ্টাগ্ৰামত সুধি ল'ব পাৰে। কুৱেশ্যন ওৱান, আটাইতকৈ দ্ৰুতগতিত সাঁতুৰিব পৰা চৰাইবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে পেংগুইন। কুৱেশ্যন টু, বৰ্তমান পৃথিৱীৰ আটাইতকৈ ঔষ জন্তুবিধৰ নাম কি? ঔষ জন্তু হৈছে জিৰাফ। কুৱেশ্যন থ্ৰী, হাঁহ কুকুৰাৰ কণীবিলাক উমনি দিবলৈ কিমান উত্তাপৰ প্ৰয়োজন হয়? ইয়াৰ উত্তৰ হৈছে 101 ডিগ্ৰী ফাৰেনহাইট। কুৱেশ্যন ফ'ৰ, গাখীৰত থকা প্ৰ'টিনবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে কেজিন। কুৱেশ্যন ফাইভ, ঠেঙত চকু থকা প্ৰাণীবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ফৰিং। কুৱেশ্যন ছিক্স, এৰা গাখীৰক দৈ কৰা বেক্টেৰিয়াবিধৰ নাম কি? ইয়াৰ উত্তৰ হৈছে লেক্টোবেচিলাছ, আৰু কেতিয়াবা লেক্টোবেচিলাছ ডেলবুৰকি বুলিও থাকে। কুৱেশ্যন ছেভেন, জীৱাশ্ম ইন্ধন কি কি? ইয়াৰ উত্তৰ হৈছে কয়লা আৰু পেট্ৰলিয়াম। কুৱেশ্যন এইট, তাম ব্ৰঞ্জ ধাতুত থকা মৌল দুটাৰ নাম কি? ইয়াৰ উত্তৰ হৈছে কপাৰ আৰু টিন। কপাৰৰ এটমিক নাম্বাৰ 29 আৰু ইয়াৰ সংকেত হৈছে Cu, আৰু টিনৰ সংকেত হৈছে Sn আৰু ইয়াৰ এটমিক নাম্বাৰ 50। কুৱেশ্যন নাইন, মানুহে আৱিষ্কাৰ কৰা প্ৰথম ধাতুটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে কপাৰ। কুৱেশ্যন টেন, লৌ আহৰণ কৰা আকৰটো নাম কি? ইয়াৰ উত্তৰ হৈছে হেমেটাইট। কুৱেশ্যন ইলেভেন, কয়লা খনিত থকা গেছটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে মিথেন, মিথেনৰ সংকেত হৈছে CH4। কুৱেশ্যন টুৱেলভ, আটাইতকৈ কঠিন পদাৰ্থ কি? ইয়াৰ উত্তৰ হৈছে হীৰা। কুৱেশ্যন থাৰ্টিন, হীৰাৰ প্ৰতিসৰণাংক কিমান? ইয়াৰ উত্তৰ হৈছে 2.4। কুৱেশ্যন ফৰ্টিন, কাপোৰ ধোৱা চ'দা কিহেৰে তৈয়াৰ কৰা হয়? ইয়াৰ উত্তৰ হৈছে ছডিয়াম বাইকাৰ্বনেট, ইয়াৰ সংকেত NaHCO3। কুৱেশ্যন ফিফটিন, পৃথিৱীৰ আটাইতকৈ প্ৰচুৰ ধাতুৰ উৎপাদন কোনটো? ইয়াৰ উত্তৰ হৈছে এলুমিনিয়াম, এলুমিনিয়ামৰ সংকেত AL, এটমিক নাম্বাৰ 13।